এসময়ত এজন প্ৰফেছৰে তেওঁৰ ক্লাছত ষ্টুডেণ্টবিলাকক ছাত্ৰ ছাত্ৰীবিলাকক শিকাই আছিলে। তেওঁ এটা উদাহৰণ দি তেওঁবিলাকক জীৱনৰ এটা বহুত গুৰুত্বপূৰ্ণ শিক্ষা দিব বিচাৰিছিলে। তেওঁ বেগৰ পৰা জাৰ ওলালে আৰু জাৰটো টেবুলত থৈ দিলে। তাৰপিছত ডাঙৰ ডাঙৰ শিলগুটি লৈ কিনে সেই জাৰটোত ভৰাই দিলে আৰু ষ্টুডেণ্টবিলাকক সুধিলে যে এই জাৰটো এতিয়া ফুল হ'লনে। সকলোৱে ক'লে ইয়েছ ছাৰ, এই জাৰটো ফুল হৈ গ'ল। তাৰপিছত প্ৰফেছৰে বেগৰ পৰা আকৌ সৰু সৰু শিলগুটি ওলাই সেই জাৰটোত ভৰাই দিলে আৰু অলপ জোকাৰি দিলে। সেই সৰু সৰু শিলগুটি ডাঙৰ ডাঙৰ শিলগুটিৰ মাজত সোমাই গ'ল আৰু জাৰটো ফুল হ'ল। তাৰপিছত আকৌ প্ৰফেছৰজনে ছাত্ৰ ছাত্ৰীবিলাকক সুধিলে এতিয়া জাৰটো ফুল নে। সকলোৱে ক'লে ইয়েছ প্ৰফেছাৰ, এতিয়াতো ফুল হৈ গ'ল। তাৰপাছত প্ৰফেছৰজনে বেগৰ পৰা আকৌ বালি উলিয়ালে। বালি উলিয়াই সেই জাৰটোত ভৰাবলৈ আৰম্ভ কৰিলে আৰু অলপ জোকাৰি দিয়াত বালিবোৰ গৈয়েই সৰু সৰু শিলগুটি আৰু ডাঙৰ ডাঙৰ শিলগুটিৰ মাজত সোমাই গ'ল আৰু জাৰটো ফুল হৈ গ'ল। তাৰপাছত আকৌ প্ৰফেছৰজনে ছাত্ৰ ছাত্ৰীবিলাকক সুধিলে এতিয়া জাৰটো ফুল নে। ছাত্ৰ ছাত্ৰীবিলাকে ক'লে ইয়েছ, এতিয়াতো একো সোমাব নোৱাৰে, সম্পূৰ্ণৰূপে ফুল হৈ গ'ল। তাৰপিছত প্ৰফেছৰজনে শেষত পানী বটল ওলালে আৰু পানী ঢালিবলৈ আৰম্ভ কৰিলে। দুই বটল পানী ঢালিলে, দুই লিটাৰ পানী ঢালিলে আৰু জাৰটো ফুল কৰিলে। তেতিয়া সেই যি জাৰ আছিলে সম্পূৰ্ণৰূপে ফুল হৈ গ'ল। ছাত্ৰ ছাত্ৰীবিলাকে সেই কথা চাই অবাক পালে। তাতে সেই প্ৰফেছৰজনে সেইদিনাখন সেই ছাত্ৰ ছাত্ৰীবিলাকক জীৱনৰ এটা বহুত গুৰুত্বপূৰ্ণ শিক্ষা দিলে যে আমাৰ জীৱনত এনেকুৱা বহুবোৰ বস্তু আছে যি নেকি আমি কেটাগৰাইজ কৰিব নাজানো। কোনটো বস্তু ক'ত থ'ব লাগে, কোনটো বস্তু আমি আগত থ'ব লাগে, কোনটো পাছত থ'ব লাগে। আমি স্থান কোনটো বস্তুক দিওঁ প্ৰথমত আমাৰ জীৱনত। আমাৰ জীৱনত বহুতবোৰ বস্তু আছে, আৰু আমাৰ পৰিয়ালত হওক, আমাৰ সামাজিক জীৱনত হওক, আমাৰ ফ্ৰেণ্ডশ্বিপ জীৱনত, আমাৰ শিক্ষাগত জীৱনত, এনেকুৱা বহুতবোৰ বিষয়বস্তুবোৰ আছে। আৰু সেই বস্তুবোৰ আমি এটা জীৱনত সামৰি কেটাগৰাইজ কৰিব লাগে। কেতিয়াবা বহুতো লোকসকলে কনফিউজ হৈ যায় ক'ত কি কৰিব লাগে আৰু জীৱনত কেতিয়াও উন্নতি কৰিব নোৱাৰে। প্ৰিয়সকল, আমি যদি জীৱনত উন্নতি কৰিব বিচাৰিছোঁ, বৃদ্ধি হ'ব বিচাৰিছোঁ, এক ভাল জীৱন যাপন কৰিব বিচাৰিছোঁ, তেতিয়াহ'লে আমাক বস্তুবোৰ প্ৰায়ৰিটি দিবলৈ শিকিব লাগিব। কি বস্তু আমাক প্ৰথম প্ৰায়ৰিটি দিব লাগে, কি বস্তু আমাক দ্বিতীয় প্ৰায়ৰিটি দিব লাগে আৰু কি বস্তুবোৰ আমি পিছৰ প্ৰায়ৰিটি দিব লাগিব। এতিয়া আমি যদি জীৱনৰ সৰু সৰু বস্তুবোৰ যেনেকৈ আমাৰ ফ্ৰেণ্ডশ্বিপ হৈ গ'ল, আমাৰ খেলা ধূলা হৈ গ'ল, সেই বস্তুবোৰক যদি আমি প্ৰথম প্ৰায়ৰিটি দি দিওঁ আৰু যিবোৰ বস্তু নেকি আমাক প্ৰথম কৰিব লাগে, শিক্ষাগত অৰ্হতা ল'ব লাগে, আমাৰ ডিচিপ্লিন শিকিব লাগে, ঘৰুৱা কাম কাজ শিকিব লাগে আৰু আমাৰ ঈশ্বৰৰ লগত সম্বন্ধ, সেই সকলো কথাবোৰ যদি আমি প্ৰায়ৰিটি প্ৰথমত নিদিওঁ তেনেহ'লে হয়তো আমাৰ জীৱনটো প্ৰথমে বেয়া পথত ঢাল খাই যাব পাৰে। আমাৰ যি প্ৰথম ষ্টেপ পৰিয়ালৰ পৰা আৰম্ভ হয় আৰু পৰিয়ালত আমাক ভালকৈ শিকিব লাগিব, শিক্ষাগত অৰ্হতা ল'ব লাগিব, আমাক ঈশ্বৰৰ লগত ভাল সম্বন্ধ বনাব লাগিব, সেই সকলো কথা যেতিয়া আমি প্ৰথম প্ৰায়ৰিটি দিওঁ আমাৰ জীৱনটো ভাল পথত যাবলৈ আৰম্ভ হয়। তো প্ৰিয়সকল, আমি যদি সেইটো সময়ত বিভিন্ন অলাগতিয়াল বস্তুবোৰ শিক্ষাগত যেতিয়া অৰ্হতা লোৱা সময়ত আমি যদি ফুৰিবলৈ গুচি যাওঁ, আমি এক্সাম দিবলৈ নাযাওঁ, আমি স্কুললৈ নাযাওঁ, আমি কলেজলৈ নাযাওঁ, সেই সময়ত যদি আমি কিছুমান বেলেগ কামবোৰ কৰি থাকোঁ, সেই সময়টো আৰু ঘূৰাই নাহে। প্ৰিয়সকল, সময় উৰি গৈ থাকে আৰু আমিও সেই সময়ৰ লগত উৰি গৈ থাকোঁ আৰু সেই সময় আমাৰ জীৱনত কেতিয়াও নাহিব। সময় মন্দ আৰু সেই সুসময় আমি যেতিয়া পাওঁ আমাক কিনি ল'ব লাগে, সময়ৰ মতে আমাক কাম কৰিব লাগে, নহ'লে আমি কেতিয়াও আমাৰ জীৱনত প্ৰায়ৰিটি যোনটো ভাল বস্তু, লাগতিয়াল বস্তু, সেই বস্তুক আমি প্ৰায়ৰিটি নিদি বেলেগ বস্তুবিলাকক দিম, আমাৰ জীৱনটো ধ্বংস হ'ব। প্ৰিয়সকল, আমি যেতিয়া জীৱনত উন্নতি কৰিব বিচাৰিছোঁ প্ৰায়ৰিটি বহুত ইম্পৰ্টেণ্ট বস্তু হয়। এতিয়া আমাৰ মই কৈ গ'লোঁ বহুতবোৰ বস্তু আছে, কোনবোৰ বস্তু আমি দিম সেইবিলাক হয়তো আমি নাজানিব পাৰোঁ। সেইকাৰণে প্ৰথম যি কথা মই ক'বলৈ গৈ আছোঁ, আমাক কেটাগৰাইজ কৰিবলৈ শিকিব লাগিব আমাৰ কামবোৰ। হয়তো আমাৰ জীৱনত পৰিয়ালত কাম আছে, তাৰপাছত আমি যেতিয়া স্কুললৈ কলেজলৈ ওলাই যাওঁ বা আমি কামত ওলাই যাওঁ তাত আমাৰ কেটাগৰাইজ কৰিব লাগে, হয়তো আমি কিবা শিকি আছোঁ তাত আমাক কেটাগৰাইজ কৰিব লাগিব। আমাৰ জীৱনত সকলো বস্তুবোৰেই হয়তো ইম্পৰ্টেণ্ট হ'ব পাৰে, হয়তো নেচেচেৰী হ'ব পাৰে, কিন্তু সবতকৈ মহত্বপূৰ্ণ বস্তুবোৰ কি হয় সেই বস্তুবোৰক আমাক কেটাগৰাইজ কৰিব লাগিব, আমাক ভাগ ভাগ কৰিব লাগিব কোনবোৰ বস্তু আমি প্ৰথম কৰিব লাগে। এতিয়া পৰিয়ালত হওক, আমি যেতিয়া ৰাতিপুৱা উঠি কিনে আমি যদি কওঁ মই মুখ নুধুই কিনে বা মই বা ব্ৰেকফাষ্ট নাখাই কিনে যদি মই ডাইৰেক্ট কামলৈ গুচি যাওঁ,
প্ৰথম কামটো আমাৰ কি ৰাতিপুৱা উঠি কিনে হয়তো মুখ ধুব লাগিব ব্ৰেকফাষ্ট খাব লাগিব জাষ্ট ফৰ এক্সাম্পল মই কৈ আছোঁ তো প্ৰথম কাম যদি আমি সেইটো নকৰোঁ হয়তো ৱৰ্ক প্লেচত গৈ কিনে আমি ভালকৈ আমাৰ ধ্যান নালাগিব ভোক লাগি থাকিব তো ফিজিকেলি আমি আনফিট হ'ম তো তেনেকুৱা ধৰণৰ কথা যে আমি প্ৰথম কাম কোনটো কৰিব লাগে কেটাগৰাইজিং ৱৰ্ক দ্বিতীয়তে আমি যেতিয়া প্ৰায়ৰিটিৰ কথা পাতোঁ আমাক সময় কথা জানিব লাগিব এতিয়া সময় আমি আমাৰ কামবোৰ থাকে সময় লগত আমি ভাগ কৰিব পাৰোঁ ফৰ চাপ'জ আমি উইকলি ছেভেন ডেইজ আছে ফৰ ষ্টুডেণ্টছ ফৰ এক্সাম্পল মই কৈ আছোঁ যে আজি যদি আমি দুটা ছাবজেক্ট পঢ়িবলৈ লৈছোঁ হয়তো কালি বেলেগ দুটা ছাবজেক্ট পঢ়িম আৰু একে সময়তে ষ্টুডেণ্ট লাইফত আনবোৰ কিবা কোৰ্ছ থাকে তেতিয়া আমি যদি দিনত ধৰি লওক আঠটাৰ পৰা আমি দুটালৈকে কলেজত আছোঁ তাৰপাছত আমি চাৰিটাৰ পৰা পাঁচটালৈকে কিবা কোৰ্ছ লৈছোঁ তো সেইবিলাক সময়সীমা কেটাগৰাইজ কৰিব পাৰিব লাগিব ৰাতিপুৱা উঠি কিনে কিমান ঘণ্টা পঢ়িম তো সময়সীমা কেটাগৰাইজ যেতিয়া কৰোঁ আমি প্ৰায়ৰিটি দিব পাৰোঁ বস্তুবিলাকত তৃতীয়তে আমি ডেলিগেট কৰিব লাগিব এনেকুৱা বহুতবোৰ কাম আছে হয়তো মই নকৰিলেও আমাৰ ঘৰৰ কোনোবা বা মোৰ বন্ধুবৰ্গ কোনোবা ৰিলেটিভ কোনোবা কৰিব পাৰে এইটোৱেই নহয় যে সেইটো কামটো ময়ে কৰিব লাগিব হয়তো আমাৰ জীৱনত আৰু বহুতবোৰ কাৰ্য আছে ইম্পৰ্টেণ্ট কাম আছে আমি সেই ইম্পৰ্টেণ্ট কামবোৰ এৰি কিনে যোনটো কাম নেকি মই নকৰি আনেও কৰিব পাৰিলেহেঁতেন সেই কামত আমি সময় ব্যয় কৰি দিওঁ তো আমাক ডেলিগেট কৰিব শিকিব লাগিব আমাৰ ৰিলেটিভ ফ্ৰেণ্ডছ বা আমাৰ ওচৰৰ সম্বন্ধীয় লোকসকলে হয়তো সেইটো কাম কৰিব পাৰে যোনটো কাম নেকি মই কৰি আছোঁ তো সেই কাম আমি ডেলিগেট কৰিব পাৰোঁ যেতিয়া আমি তেনেকুৱা কৰোঁ আমাৰ জীৱনৰ যি কিছুমান কাম আমি নকৰিও আনৰ দ্বাৰা কৰাব পাৰোঁ ডেলিগেটিং দ্য ৱৰ্ক যেতিয়া আমি এই সকলোবোৰ কথা বুজি পাওঁ আমাৰ জীৱনত আমি প্ৰায়ৰিটি ইম্পৰ্টেণ্ট মষ্ট ইম্পৰ্টেণ্ট কামবোৰক দিব পাৰিম আৰু যিবিলাক অলপ লেছ ইম্পৰ্টেণ্ট সেইবিলাক কাম আমি লাহে লাহে কৰি যাব পাৰিম এইটো বহুত ইম্পৰ্টেণ্ট হয় আমাৰ জীৱনত যেতিয়া আমি আগবাঢ়িব বিচাৰিছোঁ উন্নতি কৰিব বিচাৰিছোঁ অকল ষ্টুডেণ্ট লাইফতে নহয় আমি আমাৰ পাৰিবাৰিক জীৱনত আমি কৰ্মক্ষেত্ৰত সকলো ক্ষেত্ৰতে আমি প্ৰায়ৰিটি দিব পাৰিব লাগিব যেতিয়া মই সেই এক্সাম্পলটো ক'লোঁ যদি সেই বালি বা পানী প্ৰথমে দি দিয়া হ'লে হয়তো সেই ডাঙৰ শিলগুটিবোৰ আমি আকৌ ভৰাব নোৱাৰিলোহেঁতেন বা সেই প্ৰফেচাৰজনে আকৌ সেই ডাঙৰ শিলগুটিবোৰ ভৰাব নোৱাৰিলেহেঁতেন যদি বালি প্ৰথমেই ঢালি দিলেহেঁতেন প্ৰথমতে ডাঙৰ শিলগুটিবোৰ দিলে তাৰপাছত সৰু শিলগুটিবোৰ দিলে তাৰপিছত বালি দিলে তাৰপাছতহে পানী দিছে তো এটাৰ পাছত এটা যিবিলাক ইম্পৰ্টেণ্ট বস্তু সেইবিলাক আমাক আগত থ'ব লাগিব তাৰপাছত যিবিলাক অলপ লেছ ইম্পৰ্টেণ্ট তাত পাছত থ'ব লাগিব আৰু তেনেকুৱা আমাক কেটাগৰাইজ কৰি যাব লাগিব সময়সীমা বান্ধিব লাগিব আৰু আমাক ডেলিগেট কৰিবলৈ শিকিব লাগিব প্ৰিয়সকল মই আশা কৰিছোঁ এই বাৰ্তাৰ দ্বাৰা আপোনালোকে আশীৰ্বাদ প্ৰাপ্ত হৈছে ৰসলকে